নমস্কার, মোৰ নতুন ভিতৰ সকলোকে স্বাগতম জনাইছো। আৰু আজি মাস্ক পিন্ধাৰ কাৰণটো হৈছে মোৰ বহুত চুটি লাগি আছে, আৰু সেয়েহে আজি মাস্কটো পিন্ধিব লগা হ'ল। মানে চকু ঠুকু পানী ওলাই গৈ আছে, মানে কেনেকুৱা হৈছে বহুত, মানে ৰাতি তাতে মানে শ্ৰী শ্ৰী মা জীয়াই থাকোঁ ডিউল উৎসৱ মেলাখনত আছিলোঁ। আৰু লগতে আমাৰ আজি অতিথি আহিছে, যিখন আমাৰ মৰমৰ নীলকমল দা, আৰু ইয়াৰ নিশ্চয় দেখা পাইছে বকৰ পৰা আহিছে, আৰু আছে মোৰ লগত জিতেন, মিষ্টাৰ জিতেন, জিতেন ৰাফা, জিতেন বৰ ফেচবুক, জিতেন বৰ যিটো ফেচবুকত যিটো ভাইৰেল হৈছিলে, ইয়া বহুত মানে সকলোকে নমস্কাৰ জনাইছো। আপোনালোকে বাবলু ব্লগছ এইটো চাব, আপোনালোকে ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, আৰু চাইডত থকা বেল আইকনটো বজাই দিবলৈ নাপাহৰিব দেই। আৰু এখেতসকলতো নিশ্চয় চিনি পায়, কোনো মানে চিনাই কৰি দিব কোনো প্ৰয়োজন নাই, যিটো ফেচবুকত যিটো ভাইৰেল হৈছিলে এইখনে হয় জিতেন বৰ। আৰু এতিয়া এখেতসকলক মই আমাৰ শ্ৰী শ্ৰী মা জিৰাই থাকোঁ ডিল উৎসৱ মেলাখনলৈ দেখা দিবলৈ চেষ্টা কৰিম। তো ৰাইজ, বৰ্তমান যিটো যাওয়ার আগতে আমাৰ জিতেন দাই অলপ কিছু এটা কথা ক'বলৈ মানে কম বুলি কৈ আছে, সেইটো কি কথা? অকণমান দুৰ্বল হৈ আছো এইকেইদিন হওঁতে, আমি দিনে ৰাতি প্ৰগ্ৰেম কৰি আছো, অলপ মাতটো অলপ ভাঙি আছে, পানী চেঞ্জ হৈ আছে না, সেইকাৰণে আৰু আৰু দেখিছে নহয় কেনেকুৱা হৈ গৈছে, অলপ মানে খেলিছিলো, মানে টোপনি নাপাওঁ যে, সেইকাৰণে চাই থাকক ভিডিঅ'টো, আৰু ভাল ভাল দেখা পাব, ধামাকা হৈ যাব। আৰু এখেতসকলৰ জড়িত মই আছোঁ, আৰু লগতে আপোনালোককো দেখা দিব চেষ্টা কৰিম, এতিয়া যাই আছো মেলালৈ। তো ৰাইজসকল, বৰ্তমান আমি গেটৰ পৰা ভিতৰত সোমাই আছোঁ, আৰু এখেতসকলক জিতেন দা আৰু লগতে নীলকমল দাক এতিয়া আমি তেখেতসকলক মেলাখন ফুৰাবলৈ লৈ যাম। এক নম্বৰ ধুনীয়া ধুনীয়া বাইক আৰু স্কুটি, স্কুটি আৰু বাইক, আৰু আপোনালোকে যদি সেইখন লটাৰীত যদি ল'বলৈ খোজে তেতিয়াহ'লে নিশ্চয় আহিব, আৰু লটাৰীখন লওক আৰু বাইক আৰু স্কুটিখন লৈ যাওক। তৰাইসকল আহিলো এতিয়া আমি সেইফালে মেলালৈ, ইয়াৰ নিশ্চয় দেখা পাইছে বহুত মেলা চলি আছে, বহুত ডাঙৰ মেলা, আৰু এইফালে অলপ মেলাখন সোমাই এলাই কি কি বস্তু আছে, কি কি বস্তু নাই সকলো দেখা দিবলৈ চেষ্টা কৰিম, আৰু সোণা খাৰো যদি আছে সেইটো ল'বলৈ চেষ্টা কৰিম। তৰাইসকল ইয়াৰ নিশ্চয় দেখা পালে, ইয়াৰ হৈছে সোণাৰ খাৰৰ দোকান, আৰু লগতে বহুত কিবা কিবি, আৰু এইগিলা কি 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 দাম এইগিলা ৰে, সোণা খাৰগিলা কি দাম এইগিলা? একদম মাত্র 10 টাকা, আপনারা লোক পারে 10 টাকা, মাত্র 10 টাকা, 1 পিস 10 টাকা। আর এগুলো লই যাব লাগবে, মারে মাইকি টাক লই যাব লাগবে, ঠিক আছে না? বেকর দোকান গুলো মানে এগুলো যদি 30 দেখা পায় না, 30 সাইকেল দেখা পায় না, একদম মানে নাসারি মানে লবই। আর ফুটবল ইয়া বহুত ডাঙর মেলা চলি আছে, তো আর মেলার কাকতে ইয়া সাইডে সাইডে আছে জিলাপি দোকান, আর জিলাপি কি মান দাম সেটা আপনারা দেখাবো চেষ্টা করি। আর জিলাপি কি দাম পুরা? হ্যাঁ, 40 টাকা। আর এইটু কি জিলাপি? তো মাটি মাহর কি দাম? এইটু 50 টাকা পোয়া। আৰু যদি আপোনালোকে খাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে নিশ্চয় আহিব পাৰে, আৰু জিলাপি যিমান গোটেই হ'লে বহুত আছে কিবা কিবি ল'ব পাৰে। তো ৰাইজসকল ইয়াত নিশ্চয় দেখা পালে নামখন খুলি আছে, ইয়াত খুবেই ধুনীয়া এটা নাম, আৰু আপোনালোকে দেখাই দিয়া নিশ্চয় দেখা পালে। তৰাইসকল আমি কাপোৰ দোকানত ইয়াত নিশ্চয় দেখা পাইছোঁ, ইমান ধুনীয়া ধুনীয়া কাপোৰ, আৰু আমাৰ ৰাভা জাতি আৰু লগতে বড়ো জাতিৰ কাপোৰ আছে, নিশ্চয় দেখা পাইছোঁ, আৰু আমাৰ জিতেন দাই ল'ব কাপোৰ, আৰু এতিয়া কি কাপোৰ এইটো দেখুৱাই আছে। বহুত লাগজাৰী লাগজাৰী কাপোৰ আছে, নিশ্চয় দেখিব নাই, আৰু লগতে এইফালে আছে কাপোৰ বাইদেউহঁতৰ, আৰু ইয়াত চাওক আৰু বহুত ভিৰ হৈ আছে। ৰাইজসকল এতিয়া আমি মানে কমল দাস আৰু লগতে জিতেন দাস ঘৰত লৈ যাব, আৰু লগতে শেষৰ পৰ্যায়ত কি ক'ব অসমৰ ৰাইজক? অসমৰ ৰাইজক মানে মই আজি বিশেষকৈ ব্লগ বনাব অহা নাছিলোঁ, তাৰমানে মোৰ অলপ কিবা অসুবিধা হৈ আছে, তো বহুত কেইবাৰখন আহিল, তো এতিয়া যাব লগা হ'ল, তাৰমানে ভাবিছিলোঁ আজি থাকিম বুলি, কিন্তু দিউল এনেকুৱা ইমান ডাঙৰ দিউল মই দেখা পোৱা নাছিলো, মোৰ আহি খুব ভাল লাগিছে, ইয়াত আহি বহুত মানুহ লগ পালোঁ, ভাল লাগিল। আৰু ভাবিছিলোঁ জিতেন দাক অলপ ৰাখিম বুলি, কিন্তু তথাপি উপায় নাই, তেখেতৰ অলপ প্ৰগ্ৰাম আছে, মই কৈছিলোঁ মানে পালে থাকিম বুলি, কিন্তু নল'লোঁ, বেনা পোহাৰ এজন মোৰ অসুবিধা এতিয়া যাব লাগে, বাৰে বাৰে ফোন কৰি তিনিবাৰ চাবাৰ বেছি ফোন কৰা, তাৰমানে যাব লাগিব, তেখেতৰ তেখেতৰ প্ৰগ্ৰাম আছে, আৰু তেখেতৰ প্ৰগ্ৰাম থকাৰ কাৰণে উপায় নাই, আৰু এখেতৰ ঘৰত ঘৰত অলপ বেমাৰ হৈ আছে, ইয়াৰ কাৰণে অলপ মানে সোনকালে মানে দূৰে দূৰেকে যাব লগা হৈ আছে, ঠিক ঠিক আছে দে, ধন্যবাদ থাকিল আপোনাৰ দুজনলৈ, মোৰ পৰা শুভেচ্ছা থাকিল আন্তৰিক, আৰু লগতে ভালে থাকক, কুশল থাকক, নেকি ভালে ভালে যাওক, আৰু এতিয়া আৰু মই আপোনালোকক দেখা দিবলৈ চেষ্টা কৰিম, মানে মেলাখন
তো আছো গ কমলদাস হলত ঘরলে যাব টাইম হল আর ইয়ার কারণে ঘরলে গেল আর যে ঘুরি আছে সাতটা আর এতিয়া তুরলি এখন নামাব আর এতিয়া আমি ঘুরব লাগব আর আপনার দেখাবলে চেষ্টা করি আহি খুব ভাল লাগার কারণে আরো আহিছে আর নিজে দেখা পালে আমার শ্রী মা শ্রী ভক্তর আর কিছু মনে করি কমে কিছু কমে আজকে সবাই করতে।